ডিব্ৰুগড় আমাৰ টাটা ষ্টেচনত গধূলি সময় বৃহস্পতি দিনাখন আহিলে মানুহটো যে ক'লে মোৰ ভাইটি নগাঁৱত পঢ়ি থাকে যে ভাড়া যাবা নেকি। মই ক'লোঁ নগাঁৱত পঢ়ি পঢ়ি থাকে এতিয়া পঢ়াটো নাই হোৱা, সেই কৈছে নাই পঢ়িয়ে থাকে, তাৰ বস্তুখিনি আনিবলৈ পঢ়াই আহিব পাৰিবলে। মই বোলো ভাড়া কেইটকা দিব, কৈছে না মই ক'লোঁ 13,000 টকা দিব, সি ক'লে নাই মই 12,000 টকা দিব। তেতিয়া মালিকক ফোন কৰিলোঁ 12,000 টকা ভাড়া দিব পোচাব নে নোপোচায়, তো মালিকে ক'লে যা পোচাই যাব লাগে বুলি ক'লে। তেতিয়া মই মানে সিহঁতক ক'লোঁ এডভাঞ্চ এডভাঞ্চ মোক দিব নালাগে, ৰাতিপুৱা আহি তেল চেল ভৰাই দিব যাম বুলি। তাৰপিছত 10টা বজাত ওলালোঁ দিনা ডিব্ৰুগড় পৰা, ওলাই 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 আহি আছোঁ। আহি যাবলৈ যেতিয়া মই নগাঁও বাইপাছ পালোঁ তেতিয়া টাৰ্ণিং ল'ব ল'লোঁ, সোমাই দিলোঁ নগাঁও টাৰ্ণিঙত লৈ সোমাই দিলোঁ। তেতিয়া কৈছে যে মোৰ চিলিণ্ডাৰ এটা আনিব আছে, বস্তুখিনি উঠাব টাইম নালাগে, এইটো ৰেল ষ্টেচন ক'লোঁ যে ৰেল ষ্টেচনত মোৰ চিলিণ্ডাৰ এটা উঠাই আনিব লাগে। হা তাৰপিছত মই ইমান দূৰ যদি যাম মোক নবচাব, মালিকে যোগেশ চাই থাকে নবচাব নহয় বুলি ক'লোঁ। মালিকক ফোন কৰিলে মোক কিবা এটা দি দিম বুলি ক'লে। হা বোলো ঠিক আছে তেতিয়া বোলক, আকৌ আহিলে তাত ৰখাই থ'লে এতিয়া আনিব, এতিয়া আনিব কৈ 1টামান বজাই দিলে। তেতিয়া কৈছে যে নাই মোৰ চিলিণ্ডাৰটো আৰু এটা লগৰ আছে তাত আছে, বোলে এইফালে ঘূৰাই থাকিলে নহ'ব ন, যে জংঘলে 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 বুলি আমি আছে ঘৰটো প্ৰথমতে আহোঁতে পালোঁ কেইটামান, তাৰপিছত দেখিছে জংঘল আছে, মোৰ মনটো অলপ ফূৰ্তি কিবা ডাঙৰ হ'ব। যেতিয়া ডিভাইডটো চাই কিনে ঘূৰাই দিওঁ ন গাড়ীখন, তেতিয়া চকুত মাৰি দিলে তাতে কি গাড়ী আছিলে মোৰ বলেৰো পিকআপ, নাম্বাৰটো মনত আছে আপোনাৰ কিমান নাম্বাৰ? এতিয়া কেইজন মানুহ আছিলে গাড়ীত? গাড়ীত আছিলে আগফালে দুজন ডিব্ৰুগড়ৰ পৰা আহিছিলে, পিছফালে ৰেল ষ্টেচনত উঠি আছে এইটো মই গম নাপাওঁ।